বহুত ভাল লাগিছে, বহুত আনন্দ উপলব্ধ কৰি আছো। আজি আধ্যাত্মিক হিচাপে মই দুটা কথা ক'ব বিচাৰিছোঁ। আমি মানৱ জীৱন বহুত কষ্টৰ ফলত আমি মানৱ জীৱন পাওঁ, আৰু এই মানৱ জীৱনত জীয়াই থকাৰ সময়ত বহুত দায় দায়িত্ব আৰু কৰ্তব্য লৈ জীয়াই থাকিব লাগে। আজি জয় জয় প্ৰভুপাদ আচাৰ্যদেৱৰ বা আমাৰ অনুকূল ঠাকুৰ চন্দ্ৰদেৱৰ যি আজি 135তম জন্ম জয়ন্তী উৎসৱ উদযাপিত হৈ আছে, আজি গোসাইগাঁও সাব ডিভিশ্যনত ইমান হাজাৰ হাজাৰ গুৰু ভাইসকল ওলাই আহিছে। ই যে ইমান ধুনীয়া শোভাযাত্ৰা, পদযাত্ৰা আৰু এটি আনন্দ বাজাৰৰ যি সমবেগ, সঁচাই আনতে আনন্দিত হৈছোঁ। কাৰণ কিয়, আমি জীয়াই থকাৰ বাবে মানে ধৰ্ম আমাৰ মেৰুদণ্ড, মানৱ জীৱনৰ মেৰুদণ্ড। যদি ধৰ্ম আমি ভালকৈ মেইনটেইন কৰিব নোৱাৰোঁ আৰু যদি আমি সেই ধৰ্ম ৰুলছ ৰেগুলেশ্যন মেইনটেইন নকৰোঁ, তেনেহ'লে আমাৰ মানৱ জীৱনটো বৃথা। আৰু শ্ৰী শ্ৰী অনুকূল চন্দ্ৰদেৱ ঠাকুৰ, আজি বাবাইদা কওক, বৰদা কওক, সুৰদা কওক বা আচাৰ্যদেৱী কওক, তেখেতসকলে যে ধৰ্মৰ যিটো ট্ৰেকত মানুহক মানে জ্ঞানবিলাক দি পেলাই যে সঠিক পথত আগবঢ়াই দিয়ে, সেইটো মানৱ জীৱনৰ এটা শ্ৰেষ্ঠ কৰ্ম। আৰু এতিয়া মই ইয়াতে উপস্থিত আছোঁ, সকলো গুৰু ভাইসকল ইয়াতে আছে। আজি ইমান ধুনীয়া মন্দিৰ নিৰ্মাণ হৈছে গোসাইগাঁৱত, আৰু বহুত অতিথিশালা মানে অতিথি আহিব কাৰণে অহাতে অতিথিশালাও নিৰ্মাণ কৰাৰ কাৰ্যসূচী ইতিমধ্যে চলিছে। সেইকাৰণে মই বিটিআৰৰ ইএম হিচাপে মই ভাবোঁ যে খালি ৰাজনীতিৰ লগত সকলোৱে ইনভল্ভ নাথাকি পেলাই ধৰ্মৰ লগতো ইনভলভমেণ্ট থকাটো উচিত। ধৰ্মৰ লগত যেতিয়া আমি ইনভলভমেণ্ট থাকিব পাৰিম, তেতিয়াই আমি ৰাজনীতিটো সঠিক পথেৰে আমি চলাই লৈ যাব পাৰিম। আৰু ৰাজনীতিৰ মূল লক্ষ্যটোৱেই হ'ল মানৱ সেৱা, মানৱ জাতিক সেৱা কৰা। আৰু ধৰ্মৰ লগত যদি আবদ্ধ হৈ থাকোঁ, তেনেহ'লে আমি আমাৰ হোৱাট ইজ গুড এণ্ড হোৱাট ইজ বেড আমি এইটো বেলেঞ্চ শ্বীটটো ওলাব পাৰোঁ। তো যি নহওক, মই আৰু বেছি দীঘলীয়া নকওঁ। আজি সকলোকে মই 135তম জন্ম জয়ন্তী উপলক্ষে সকলো গুৰু ভাইসকলক মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। গুৰুদেৱ আৰু ভগৱান প্ৰভুপাদ আচাৰ্যদেৱে সকলোকে আশীৰ্বাদ বৰ্তমান কৰোঁ, যাতে সকলোৱে সুস্থ থাকে। আৰু অহা দিনৰ যিটো 2024-23 যি নতুন বছৰ, এই নতুন বছৰ সকলোৱে যাতে ভালকৈ সুন্দৰভাৱে থাকিব পাৰে। আৰু যিটো কোভিডৰ ভয়াৱহ আকৌ আমাৰ ভাৰতবৰ্ষক এটা পৰিৱেশ দেখা দিছে, সেই কোভিডৰ ভয়ৰ পৰা যাতে মানুহে আৰু মানে ষ্টেফ থাকিব পাৰে, সেইটো কামনা কৰিছোঁ। শ্ৰী শ্ৰী ঠাকুৰ অনুকূল চন্দ্ৰৰ 135তম জন্ম মহোৎসৱ পালন কৰা হৈছে গোসাইগাঁও বাসীয়ে। এইটো বাৎসৰিক এটা অনুষ্ঠান, প্ৰতি বছৰতে আমাৰ এই অনুষ্ঠানটো হয়, কিন্তু যোৱা 3 বছৰত কোভিডৰ কাৰণে আমি এই অনুষ্ঠানটো পাতিব পৰা নাই। এইবাৰ 4 বছৰৰ পিছত এইটো অনুষ্ঠান হৈ আছে। এতিয়া আমি কাৰ্যসূচী মতে এই উৎসৱটো পালন কৰিবলৈ লৈছোঁ। আজি ৰাতিপুৱাৰ পৰা উচ্চা কীৰ্তন আৰম্ভ হৈছে, তাৰপিছত টাইম প্ৰেয়াৰ হৈ গ'ল, তাৰপিছত আপোনাৰ এই শোভাযাত্ৰা 10 বজাত শোভাযাত্ৰা কৰা হ'ল। ঠাকুৰৰ শোভাযাত্ৰা আমি টাউনতে ঘূৰা হ'ল, সেইটো এটা আমাৰ প্ৰগ্ৰাম আছিল। এতিয়া আমি বৰ্তমান এই 12টাৰ পিছত এতিয়া ভাণ্ডাৰা ঘৰণ কৰিব, এইটো প্ৰকাশ ঘৰণ কৰিব। এতিয়া প্ৰকাশ ঘৰণ কৰাৰ পিছত আমি 1 বজাৰ পৰা ধৰ্ম সভা আৰম্ভ কৰিম। তাৰপিছত ধৰ্ম হোৱাৰ পিছত আৰু এটা মাতৃ সন্মিলন আছে, আৰু সন্ধিয়া টাইম প্ৰেয়াৰ আছে 4:37। এই টাইম প্ৰেয়াৰ কৰাৰ পিছত 6টা বজাত আমাৰ বন্তি প্ৰজ্বলন হ'ব, আৰু তাৰপিছত কালচাৰেল প্ৰগ্ৰাম আমাৰ অনুষ্ঠিত হ'ব, আৰু 9:30 বজাৰ লগে লগে আমাৰ অনুষ্ঠানটো শেষ হ'ব। এইটো ঠাকুৰৰ আদৰ্শ লৈ এই জন্ম উৎসৱ পালন কৰা হৈছে। ঠাকুৰে কৈছে, এক আদৰ্শে চলে যাৰা তাদেৰ নিয়ে সমাজ গঢ়া। আমরা ঠাকুরের যেটা আদর্শ এটা পালন করবলৈ লৈছো, যে বছৰত এবাৰ জন্ম মহোৎসৱটো পালন কৰিব লাগে, এই কাৰণে এই উৎসৱটো আমি পালন কৰিছো আৰু কি। এই কোকৰাঝাৰ ডিষ্ট্ৰিক্টৰ বাহিৰেও বহুত অন্য ডিষ্ট্ৰিক্টৰ পৰাও, দেওঘৰৰ পৰাও আমাৰ মানুহ আহি আছে, বেংগল, আসাম, মেঘালয় আৰু এই ত্ৰিপুৰা, তাৰ পৰাও মানুহ আহি আছে। আৰু সিহঁতে আজি ইয়াতে গোট খাব আৰু অনুষ্ঠানটো ছাকচেছ কৰিব। আশা কৰিছোঁ সকলোৱে এই অনুষ্ঠানটো, অনুষ্ঠানৰ যিটো আমাৰ কাৰ্যসূচী,
সেইটো সকলোৱে পালন কৰি যাব সেইটোৱে মই আশা কৰিছোঁ। জয় গুৰু। Thank you.